হেল্ল' বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে। তো আজি মই আপোনালোকৰ কাৰণে লৈছোঁ নতুন এটা ভিডিঅ'টো হ'ল যে আপোনালোকৰ যদি চৰকাৰী ঘৰৰ লিষ্টত যদি আপোনালোকৰ নামটো আহিছে তো আপোনালোকে কেনেকৈ ডাউনলোড কৰিব চেংচন অৰ্ডাৰটো, এইটো প্ৰচেছ মই আজি আপোনালোকক এইটো ভিডিঅ'ত জনাই দিম। তাৰপিছত আপোনালোকে নিজে ঘৰত বহি থাকি এইটো ভিডিঅ' চোৱাৰ পিছত নিজে ঘৰত বহি থাকি আপোনালোকে চেংচন অৰ্ডাৰটো ডাউনলোড কৰিব পাৰিব। আৰু আপোনালোকে চেংচন অৰ্ডাৰটো যদি ডাউনলোড কৰি লয় তেতিয়াহ'লে আপোনালোকৰ চৰকাৰী ঘৰৰ লিষ্টৰ পৰা আপোনালোকৰ নামটো কোনো কৰ্তন কৰিব নোৱাৰে, কোনো কাটি দিব নোৱাৰে। আপোনালোকে যদি এইখন চেংচন লিষ্টটো যদি আপোনালোকে ডাউনলোড কৰি যদি ঘৰত প্ৰিণ্ট কৰি ৰাখি দিয়ে তেনেহ'লে আপোনালোকৰ চৰকাৰী ঘৰৰ নামৰ পৰা আপোনালোকে কোনো মানুহে এনেকুৱা আপোনালোকৰ নামটো কৰ্তন কৰিব নোৱাৰে। তো ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে যদি ভিডিঅ'টো স্কিপ কৰি কাটি চায় তেনেহ'লে আপোনালোকে একোৱে বুজি নাপাব। তো মোৰ ৰিকুৱেষ্ট, আপোনালোকে ভিডিঅ'টো শুৰুৰ পৰা শেষলৈ চাই থাকক। আৰু ফ্ৰেণ্ডছ, মোৰ এটাই ৰিকুৱেষ্ট আপোনালোকৰ ওচৰত, আপোনালোকে যদি মোৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ভিডিঅ' চলি থকাৰ তলত ৰঙা টাইপৰ বাটনটোত ক্লিক কৰি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু কাষত ওলাই অহা নটিফিকেশ্যন বেল আইকনটোত ক্লিক কৰি অল নটিফিকেশ্যন বেলটো এলাউ কৰি দিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে যে আমাৰ এইটো ভিডিঅ' ফেচবুক পেজত চাই আছে আমাৰ ফেচবুক পেজটো ফ'ল' কৰিব। দে বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকৰ মোবাইলত থকা ক্ৰ'ম ব্ৰাউজাৰটো অ'পেন কৰিব। কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে চাৰ্চ বক্সটো দিয়া আছে, ইয়াতে আপোনালোকে টাইপ কৰিব। মই যেনেকৈ টাইপ কৰি আছোঁ আপোনালোকে ইয়াতে টাইপ কৰি দিব PMAYG.NIC.in এনেকৈ লিখি আপোনালোকে চাৰ্চ কৰিব। দিয়াৰ পিছত ফ্ৰেণ্ডছসকল আপোনালোকৰ সন্মুখত এনেকৈ ইণ্টাৰফেচটো খুলি আহিব। তাৰপিছত ফ্ৰেণ্ডছ, আপোনালোকে অলপমান তল ফ্ৰেছ কৰিব। কৰাৰ পিছতে আপোনালোকে ইয়াতে দেখা পাব, ইয়াতে আপোনালোকে দেখা পাইছা এৱাৰ্ড বুলি দিয়া আছে, তাৰপিছত আৱাজ চব বুলি দিয়া আছে, তাৰপিছত দেখা পাইছে ডকুমেণ্টছ, তাৰপিছত গাইডলাইন, তাৰপিছত দেখা পাইছে ষ্টেক হোল্ডাৰ। তো আপোনালোকে ষ্টেক হোল্ডাৰৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ অলপমান স্ক্ৰল কৰিব। কৰাৰ পিছতে আপোনালোকে ইয়াতে চাব পাৰিব ফ্ৰেণ্ডছ, আপোনাৰ ইয়াতে বহুতকেইটা অপশ্যন দেখা পাইছে। ইয়াতে দেখা পাইছে IAY PMAYG বেনিফিচিয়াৰী, তাৰপিছত দেখা পাইছে SECC ফেমিলি মেম্বাৰ ডিটেইলছ, তাৰপিছত আবাৰ প্লাছ ফেমিলি মেম্বাৰ ডিটেইলছ। তো আপোনালোকে ইয়াতে বহুতকেইটা অপশ্যন দেখা পাব। তো আপোনালোকে ফাৰ্ষ্টৰ ওপৰত যিটো অপশ্যন দেখা পাইছে IAY PMAYG বেনিফিচিয়াৰী, তো আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ আপোনালোকৰ সন্মুখত এনেকৈ ইণ্টাৰফেচটো খুলি আহিব। তাৰপিছত আপুনি ইয়াতে দেখা পাইছে চাৰ্চ বেনিফিচিয়াৰী ডিটেইলছ। তো আপোনাৰ ইয়াতে এতিয়া দেখা পাব ইণ্টাৰ ৰেজিষ্টাৰ নাম্বাৰ। তো আপোনালোকৰ চৰকাৰী ঘৰৰ লিষ্টত নামটো অহাৰ পিছত আপোনালোকে যিটো ৰেজিষ্টাৰ নাম্বাৰটো পাইছে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, তো আপোনালোকে এই নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি দিব। দিয়াৰ পিছত আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। তো ফ্ৰেণ্ডছ, মই এইটো ষ্টেপ মই ইয়াতে ফিল কৰি আপোনালোকৰ নেক্সট ষ্টেপটো দেখাই আছোঁ, আপোনালোকে চাই থাকক। ফ্ৰেণ্ডছ, আপোনালোকৰ সন্মুখত এনেকৈ ইণ্টাৰফেচটো খুলি আহিব। তাৰপিছত আপুনি ইয়াতে চাব পাৰিছে বেনিফিচিয়াৰী ডিটেইলছ, আপোনালোকৰ ডিটেইলছটো আপুনি ইয়াতে চাব পাৰিব। তাৰপিছত তল ফালে স্ক্ৰল কৰিব। কৰাৰ পিছত ফ্ৰেণ্ডছ আপুনি ইয়াতে চাব পাৰিছে আপোনালোকৰ ষ্টেট নামটো দিয়া থাকিব, তাৰপিছত ডিষ্ট্ৰিক্ট, তাৰপিছত ব্লক, তাৰপিছত গ্ৰাম পঞ্চায়ত, আপোনালোকৰ ভিলেজ নামটো দিয়া থাকিব, গাঁৱৰ নামটো। তাৰপিছত আপোনালোকে ইয়াতে আপোনালোকৰ দেখা পাব, আপোনালোকে ইয়াতে ওপৰৰ ফালে দেখা পাব, আপোনালোকে ইয়াতে চাব পাৰিছে ডাউনলোড চেংচন অৰ্ডাৰ। তো আপোনালোকে ডাউনলোড চেংচন অৰ্ডাৰৰ ওপৰত ক্লিক কৰি দিব। দিয়াৰ পিছত ফ্ৰেণ্ডছ আপোনালোকৰ সন্মুখত এনেকৈ PDF খন আহি যাব, এনেকৈ আপোনাৰ ডাউনলোড অপশ্যনটো আহি যাব। তো ইয়াতে দেখা পাইছে PDF, তো আপুনি ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডছ এনেকৈ দেখাব ছেভ বুলি অপশ্যন এটা দেখাব। তো আপোনালোকে ছেভৰ ওপৰত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ চেংচন অৰ্ডাৰটো ডাউনলোড হৈ যাব। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানে। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব। আৰু আমাৰ চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ভিডিঅ' চলি থকাৰ তলত ৰঙা টাইপৰ বাটনটো ক্লিক কৰি ছাবস্ক্ৰাইব কৰি দিব। আৰু কাষত ওলাই অহা নটিফিকেশ্যন বেল আইকনত ক্লিক কৰি অল নটিফিকেশ্যন বেলটো এলাউ কৰি দিব। তো আজিলৈ ইমানে, বাই বাই।